মহিলাই সপোনত দেখিছিল আৰু এই সপোনত দেখি এই লোকেশ্যনটো যোৱাকালি আহি সেই মহিলাগৰাকীয়ে কৈছিল যে এই জেগাডোখৰতে আছে। এই সপোনৰ লোকেশ্যনটো প্লিজ এতিয়া ফোন বোটত বান্ধি দিছিলোঁ, বন্ধাৰ পাছত আমি ডিটেক্ট কৰি গম পালোঁ তাতে আছে বস্তুটো মানে থাকি ধৰিলে, গতিকে আমি গম পাই যাতে গতিকে আমাৰ মানুহে অলৰেডি বোটত বান্ধি থৈছে না এতিয়া কি পাইছে আপোনালোকে না গাড়ীখন মানে গাড়ীখন পাইছে বুলি কৈছে পাম্পাৰডাল পালে গাড়ী পাইছে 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 আমাৰ দুবাৰ পাইছে আমি অলৰেডি পাইছে।